Madhurima. Agbarhaise Sunfresh Dairy Whitener. Scalp Plus Shampoo. Shoktihali aru husto shoriror babe Iuruin Nutrigrain. Aru Cycle Pure Agarbatti. নমস্কাৰ মাধুৰিমা অনুষ্ঠানটিলে মই ৰেখাই আপোনালোকক স্বাগতম জনাইছো প্ৰিয় দৰ্শক সদায় থকাৰ দৰে আজিও আছে আমাৰ হৈতে এগৰাকী বিশেষ অতিথি আৰু আজিৰ অতিথি হৈছে সাইকিয়াট্ৰিষ্ট ডক্টৰ সংগীতা দত্ত মহিলাসকলৰ মাজত দেখিবলৈ পোৱা হতাশা সম্পৰ্কে আজি আমি কথা পাতিম এই বিষয়ে যদি আপোনালোকেও কিবা জানিবলৈ বিচাৰিছে নতুবা তেওঁৰ পৰা কিবা পৰামৰ্শ লবলৈ বিচাৰিছে তেনেহলে দেৰি একেবাৰে নকৰিব সোনকালে আমালৈ ডায়েল কৰক আমাৰ নম্বৰকেইটা আপোনাৰ টিভি স্ক্ৰীণত ফ্লাশ হৈ আছে এতিয়া হওক অনুষ্ঠানটিত আজিৰ অতিথিক স্বাগতম জনাওঁ ডক্টৰ অনুষ্ঠানটিলৈ আপোনাক স্বাগতম জনাইছো ধন্যবাদ ৰেখা হয় আৰু মহিলাসকলৰ মাজত যি হতাশা সেই হতাশা সম্পৰ্কে আমি আজি কথা পাতিম বুলি ভাবিছোঁ আৰু তাৰ আগতে মই এটা কথা ক'বলৈ বিচাৰোঁ আমি যেতিয়াই মহিলাসকলে বা ছোৱালীবিলাকৰ ক্ষেত্ৰতো আজিকালি দেখিবলৈ পোৱা যায় যেতিয়া কথা পাতোঁ এটা বিশেষ শব্দৰ ব্যৱহাৰ হয় অশান্তি বা মই আজি হতাশ কিহৰ কাৰণে এইটো হৈছে বা বৰ্তমান সময়ত কিয় এই হতাশা বেছিকৈ দেখিবলৈ পোৱা গৈছে সেই বিষয়ে প্ৰথমতে জানিবলৈ বিচাৰিম প্ৰথমতে ৰেখা ক'ব লাগিব যে পুৰুষৰ তুলনাত মহিলাৰ হতাশা চাৰিগুণ বেছি 4:1 ৰেচিঅ' বুলি কোৱা হয় অৰ্থাৎ চাৰিগৰাকী মহিলাই যদি হতাশাগ্ৰস্ত হয় তেতিয়া এজন পুৰুষে তুলনামূলকভাৱে হতাশ হ'ব তাৰ প্ৰধান কাৰণ হ'ল মহিলাৰ শৰীৰৰ গঠন বা মহিলাৰ শৰীৰত যিখিনি হৰ্মন থাকে ৰাসায়নিক পদাৰ্থ থাকে বিশেষকৈ ইষ্ট্ৰজেন আৰু প্ৰজেষ্ট্ৰন তাৰে ভাৰসাম্য হেৰুৱাৰ কাৰণে বিভিন্ন সময়ত মহিলাসকলৰ ক্ষেত্ৰত হতাশা হোৱাৰ সম্ভাৱনা বহুত বেছি এতিয়া ধৰা উদাহৰণস্বৰূপে ক'ব লাগিব যে মাহেকীয়া ঋতুস্ৰাৱ হোৱাৰ আগে আগে কিছুমান মহিলা খুব হতাশ হয় যেতিয়া প্ৰি মেনষ্ট্ৰুৱেল চিনড্ৰম বুলি কোৱা হয় মনটো বেয়া লাগি থাকে কান্দিবলৈ মন যায় খিংখিঙীয়াও হয় টোপনিৰো সমস্যা হয় সেইটো পি এম এছ বহুত মহিলাৰ আছে সেইটোও কিন্তু হৰ্মনৰ কাৰণেই হয় লগতে ক'ব লাগিব যিটো এটা গৰ্ভাৱস্থাত তেতিয়াও প্ৰজেষ্ট্ৰন শৰীৰত বহুত বাঢ়ি যায় ইষ্ট্ৰজেন প্ৰজেষ্ট্ৰনৰ ভাৰসাম্য হেৰাই যায় তেতিয়াও কিন্তু হতাশাৰ সম্ভাৱনা হতাশা হোৱাৰ সম্ভাৱনা যথেষ্ট বেছি ইয়াৰ বাহিৰে আমি আটায়ে জানো যে মাহেকীয়া ঋতুস্ৰাৱ যেতিয়া সম্পূৰ্ণকৈ বন্ধ হৈ যায় বা ঋতুবন্ধ বা মেন'পজ বুলি যাক আমি কওঁ সেই সময়তো কিন্তু মহিলাসকল হতাশ হয় যিটো এটা পেৰি মেন'পজেল বা পোষ্ট মেন'পজেল চিনড্ৰম বুলি কোৱা হয় গতিকে এটা প্ৰধান কাৰণ পুৰুষৰ তুলনাত মহিলাৰ নিজৰ শৰীৰৰ ভিতৰত থকা হৰ্মন বা ৰাসায়নিক পদাৰ্থসমূহ কিন্তু কেৱল সেইটো বুলি ক'লেই ভুল হ'ব কাৰণ ইয়াতে আমাৰ সমাজত যেতিয়া মহিলাসকলে সদায় নহয় প্ৰায়ে যেতিয়া কয় যে মই বিৰাট অশান্তিত ভুগিছোঁ জীৱনটো অশান্তি আৰু টানিব নোৱাৰা হৈছোঁ এনেকুৱা ধৰণৰ কথা যেতিয়া কয় তাত বহুত সামাজিক কথাও সোমাই আছে ব্যক্তিত্বৰ কথাও সোমাই আছে এখন পুৰুষ প্ৰধান সমাজত বিশেষকৈ নাৰী এগৰাকীৰ যদিও আজিকালি নিজকে আমি আধুনিক বুলি কওঁ তথাপিও এতিয়াও ক'ব লাগিব যে নাৰী আৰু পুৰুষৰ জীৱন সম্পূৰ্ণ একে নহয় হৰ্মনৰ বাহিৰে কৈছোঁ দেই এতিয়াও মহিলা এগৰাকী যদি কৰ্মৰত মহিলা বা ৱৰ্কিং ৱুমেন তেতিয়াও কিন্তু পুৰুষজনে কৰ্ম কৰিলে বাহিৰত কাম যদি কৰে তেওঁ উপাৰ্জন কৰে তেওঁ ঘৰত আহি অকণমান হ'লেও বিশ্ৰাম কৰিবলৈ সময় পায় কিন্তু তুমি নিজেই ভাবি চোৱাচোন তোমাৰ চিনাকি মহিলাৰ ভিতৰত কেইগৰাকী তেনেকুৱা মহিলা আছে যোনে বাহিৰতো ভালকৈ কেৰিয়াৰ ৱুমেন বুলি যাক আমি কওঁ কাম কৰে আৰু ঘৰত আহিও তেওঁলোকে বিশেষ বিশ্ৰামৰ সময় নাই ল'ৰা ছোৱালীৰ দায়িত্ব থাকে ঘৰখনৰ ৰন্ধা বঢ়াৰ দায়িত্ব থাকে বা বন কৰা মানুহ থাকিলেও সেইখিনিওতো চোৱা চিতা কৰিবলগীয়া হয় গতিকে চাবলৈ গ'লে মহিলাসকলৰ কান্ধত যিটো বোজা থাকে সেয়া বাহিৰৰ বোজাই হওক বা ঘৰখন নিয়াৰিকৈ চলোৱাৰ বোজাই হওক বা হৰ্মনৰ বোজা যিটো আছে এই আটাইবিলাক কথাই তেওঁলোকৰ কেতিয়াবা তেওঁলোকে যিমানখিনি বোজা কঢ়িয়াব পাৰে তাতকৈ বহুত বেছি কঢ়িয়াবলৈ চেষ্টা কৰে আৰু সেই যেতিয়া নোৱাৰা হৈ যায় তেতিয়া হতাশ হৈ পৰে বা ষ্ট্ৰেছ আউট হৈ যায় ইয়াৰ বাহিৰে মহিলাৰ পৰা যিখিনি পুৰুষসকলৰ বা আমাৰ সমাজখনৰ যিখিনি এক্সপেক্টেশ্যন আছে বা প্ৰত্যাশা বুলি ক'ব লাগিব যে এগৰাকী নাৰী হ'লে কেনেকুৱা হ'ব লাগে তেওঁ এনেকুৱা সাজ পোছাক পিন্ধিব লাগে তেওঁ এনেধৰণে কথা ক'ব লাগে ইমান সোনকালে ৰাতিপুৱা উঠিব লাগে যদি নিশা দেৰিকৈ শুইছে সোনকালে তেওঁ উঠিব লাগে ঘৰৰ কাম কাজখিনি এনেধৰণে কৰিব লাগে এনেকুৱা মাতৃ হ'ব লাগে এনেকুৱা কিছুমান পূৰ্ব নিৰ্ধাৰিত যিটো আমি প্ৰি ডিটাৰমিন কনচেপ্ট বুলি ক'ব পাৰোঁ আমাৰ সমাজত কিন্তু প্ৰচলিত গতিকে মই এইটো সৰলীকৰণ কৰিব খোজা নাই কিছুমান পৰিয়াল বা কিছুমান ক্ষেত্ৰত হয়তো নাৰী এতিয়া ইয়াৰ ঊৰ্ধ হৈছে কিন্তু মই যদি একেবাৰে সাধাৰণ এগৰাকী নাৰীৰ কথা কওঁ আমি আমাৰ তোমাৰ মোৰ মাজত থকা নাৰী এগৰাকী যদি কওঁ আমি সদায় দেখি থকা নাৰী এগৰাকী তেতিয়াহ'লে আমি দেখোঁ যে সেই এক্সপেক্টেশ্যন শাহুৱেকৰ এক্সপেক্টেশ্যন বা ল'ৰা ছোৱালীৰ এক্সপেক্টেশ্যন স্বামীৰ এক্সপেক্টেশ্যন কৰ্মক্ষেত্ৰত তেওঁলোকৰ ওপৰত থকা এক্সপেক্টেশ্যন এই আটাইবিলাক এক্সপেক্টেশ্যনৰ বুজাও কিন্তু নাৰীগৰাকীৰ ওপৰত আছে আৰু লগতে যৌথ পৰিয়াল নাইকিয়া হ'ল একক পৰিয়াল আহিল আমি কথা পাতিম পুনৰ ফোন কল এটা আহিছে হেল্ল' হেল্ল' নমস্কাৰ কোনে কৈছে হয় মই পাৰুলে কৈছিলোঁ
কব পারুল কি জানিবলে বিচাৰিছে মই জানিব বিচাৰিছিল মানে এই মনখন যে বেয়া লাগি থাকে কোনো কথা নোহোৱাকে কোনো কাৰণ নোহোৱাকে মনটো বেয়া লাগি থাকে কথা পাতিবলৈ মন নাযায় খাবলৈ মন নাযায় এইটো কিয় হয় বাৰু মানে কি কৰিলে ভাল হ'ব বাৰু এইটো আপুনি আপোনাৰ বিবাহ হৈছে হয় হয় সন্তান আছে আপোনাৰ হয় মোৰ ছোৱালী এজনী আছে গতিকে আৰু ঘৰৰ কামৰ দায়িত্ব কেনেকুৱা কামৰ দায়িত্ব আছে আছে খালিখিনি আছে তাৰমানে আমালৈ ফোন কৰাৰ বাবে ধন্যবাদ আসলে এইটো একেবাৰে আকৌ সকলোৱে কোৱা কথা এটা মনটো অনবৰতে বেয়া লাগি থকা মহিলাসকলে বিশেষকৈ তাৰ প্ৰধান কাৰণ হ'ল ষ্ট্ৰেছ কাৰণ ষ্ট্ৰেছ বুলি যদি আমি কওঁ মই ইতিমধ্যে কৈছোঁৱেই যে আমি যিমানখিনি বোজা কঢ়িয়াব পাৰোঁ বা আমি যেনেকুৱা কাম কৰিবলৈ ভাল পাওঁ সদায় সেইধৰণে আমি জীৱনটো জীৱন নিৰ্বাহ কৰিবলৈ পোৱা নাই বাধ্যত পৰি আমি কিছুমান কাম কৰিবলগীয়া হয় কেতিয়াবা কেতিয়াবা ভাগৰ লাগি গৈছে তথাপিও কৰিবলগীয়া কামখিনি আমি সম্পূৰ্ণ কৰিবলগীয়া হয় এই ল'ৰা ছোৱালীৰ টিফিনেই হওক বা ঘৰখনৰ ৰন্ধা বঢ়াই হওক ভাগৰুৱা হৈ পৰোঁ শৰীৰটো ভাগৰুৱা হৈ পৰে মনটো ভাগৰুৱা হৈ পৰে আৰু এটা সময় আহে যে আমাৰ সেই যে উৎসাহ এটা যে আমাৰ যে কাম কৰিবলৈ মন যোৱা জীৱনটো ভালকৈ জীয়াই থকাৰ মন এটা সেইটো লাহে লাহে হেঁপাহটো নোহোৱা হৈ আহে আৰু সেই হেঁপাহটো নোহোৱা হৈ বাধ্যত পৰি জীৱনটো জীয়াই থাকিবই লাগিব এইখিনি মোৰ দায়িত্ব আছেই সেই তেনেকুৱা ধৰণৰকে আমি জীৱনটো জীয়াই থাকিবলৈ ধৰোঁ আৰু তেতিয়াই এনেকুৱা ধৰণৰ লক্ষণবিলাক আহি পৰে যিটোক মই ক'ব পাৰোঁ যে আমি ষ্ট্ৰেছ আউট হৈ গৈছোঁ অৰ্থাৎ মনটো বেয়া লাগি থাকে একোৱেই ভাল নালাগে কৰিব লাগে কৰি আছোঁ আৰু জীয়াই থাকিব লাগে জীয়াই আছোঁ আৰু ঠিক যে মৰি যাবলৈ মন গৈছে তেনেকুৱাও নহয় কিন্তু কিছু ক্ষেত্ৰত এই ষ্ট্ৰেছ আউট হোৱাতকৈ বাঢ়ি যাব পাৰে কিছুমান মানুহৰ ক্ষেত্ৰত তেতিয়া তেওঁলোক হতাশাত ভোগা বুলি ক'ব লাগিব বা হতাশগ্ৰস্ত হ'ব হোৱা বুলি ক'ব লাগিব যাক আমি ক্লিনিকেল ডিপ্ৰেশ্যন বুলি কওঁ আৰু যদি ক্লিনিকেল ডিপ্ৰেশ্যন অতিমাত্ৰা বাঢ়ি যায় তেতিয়াহ'লে নিশ্চয় আত্মহননৰ নিচিনা কথা আহিব পাৰে বা ঔষধ পাতি কাউন্সেলিং এইবিলাকৰো প্ৰয়োজন হ'ব পাৰে কিন্তু লগতে মই ক'ব বিচাৰিছোঁ যে ইয়াৰ পৰা হাত সাৰি চলাৰ প্ৰধান যিটো এটা মই ভাবোঁ যে কি কৰিব লাগে বুলি যদি আপুনি মোক সোধে এনেকুৱা এটা পৰ্যায় পোৱাৰ আগতে সদায় নিজে নিজক জনা উচিত মই কি কৰি ভাল পাওঁ কি কৰি বেয়া পাওঁ নিশ্চয় বাধ্যতামূলকভাৱে কিছুমান কাম আমি জীৱনত কৰিবই লাগিব কিন্তু তথাপিও যে আমি যে কওঁ প্ৰায়ৰিটিজ মই কৰিব বাধ্যত পৰি কেইটামানহে কাম কৰিম আৰু কেইটামান মোৰ ভাল লগা কাম মই দৈনন্দিন জীৱনত কৰা উচিত যিখিনিয়ে মোৰ মনটোৰ যি এটা প্ৰফুল্ল ভাৱ সেইটো সদায় ৰাখে আৰু সদায় বাধ্যত পৰি সকলো কাম তেনেকৈ কৰি যোৱা উচিত নহয় ক্ৰমান্বয়ে হতাশা আহি পৰে নিশ্চয় তেওঁ এইখিনি কৰিব নিজৰ জীৱনতো প্ৰয়োগ কৰিব বুলি আশা ৰাখিছোঁ আমি হতাশাৰ কথা পাতি আছিলোঁ আৰু তাতে এটা কথা তেনেকুৱাও হয় নেকি যে আফটাৰ মেৰেজ বিবাহৰ পিছত যিটো মহিলাসকলৰ ক্ষেত্ৰত সাধাৰণতে দেখা যায় যে ত্যাগ বোলা বস্তুটো বেছি হৈ যায় চবৰে কাৰণে প্ৰত্যেকটো ক্ষেত্ৰতে চেক্ৰিফাইচটো প্ৰথমতে সেই মহিলাগৰাকী বা বোৱাৰীজনীয়ে বা তেওঁ কৰিবলগীয়া হয় পত্নীগৰাকীয়ে কৰিবলগীয়া হয় গতিকে সেইকাৰণেও হতাশাটো বেছি হয় নেকি নিশ্চয় কাৰণ ত্যাগ বুলি কোৱাৰ লগে লগে আকৌ বাধ্যতামূলকভাৱে কাম কৰাটো আহি গ'ল নহয় ভাল নাপাওঁ কৰি মোৰ কিবা এটা অন্য কৰিবলৈ মন গৈছে কিন্তু মোক পৰিস্থিতিয়ে বাধ্য কৰিছে মানুহে বাধ্য কৰিছে আৰু তাকেই মই ত্যাগ বা বলিদানৰ নাম দিছোঁ গতিকে আৰু এতিয়া মই কৈছোঁ নাৰীসকলৰ যিটো এটা ভাৱমূৰ্তি সেইটোতো এনেকুৱাই সেই অতীতৰ পৰাই যে নাৰী হ'ল ত্যাগৰ প্ৰতীক নাৰী হ'ল বলিদানৰ প্ৰতীক গতিকে আমি এতিয়া তাৰ পৰা লৰচৰ কৰিব নোৱাৰা হৈছোঁ ক্ৰমান্বয়ে আৰু ত্যাগ কৰাটো বেয়া কথা নহয় কিন্তু ত্যাগটো মানুহৰ স্বতঃস্ফূৰ্তভাৱে মনৰ পৰা আহিব লাগিব মই নিজে কৰিব বিচাৰিব লাগিব সেইটো এটা আমি কথা পাতিম আৰু বহুতো এই বিষয়ে পাতিবলগীয়া ধেৰ কথা আছে কিন্তু এইখিনিতে বিৰতি এটা লোৱাৰ সময় হৈছে প্ৰিয় দৰ্শক এইখিনিতে সময় হৈছে চবু বাণিজ্যিক বিৰতিৰ বিৰতিৰ পিছতে পুনৰ উভতি আহিম চাই থাকিব মাধুৰীমা পুনৰ স্বাগতম জনাইছোঁ আমি আজি কথা পাতি আছোঁ চাইকিয়াট্ৰিষ্ট ডক্টৰ সংগীতা দত্তৰ সৈতে আৰু মহিলাসকলৰ মাজত দেখিবলৈ পোৱা হতাশা সম্পৰ্কে কথা পাতি আছোঁ আপোনালোকেও যদি কিবা জানিবলৈ বিচাৰিছে দেৰি নকৰিব সোনকালে ডাইল কৰক আমাৰ নাম্বাৰকেইটা আপোনাৰ টিভি স্ক্ৰীণত ফ্লাছ হৈ আছে আহক তাৰ সৈতে পুনৰ কথা পাতোঁ হয় আমি ত্যাগৰ কথা পাতি আছিলোঁ গতিকে মহিলাসকলৰ ক্ষেত্ৰতেই ত্যাগ বোলা শব্দটোৰ প্ৰয়োগ বেছিকৈ হয় আৰু বাধ্যতামূলকভাৱে ত্যাগ কৰিবলগীয়া হয় অনিচ্ছাকৃতভাৱে কিছুমান ত্যাগ কৰিবলগীয়া হয় এটা ষ্ট্ৰেছৰ হৈ পৰে আমি যে অলপ আগতে কৈছোঁ ষ্ট্ৰেছৰ মানে যিটোৱে আমাৰ মনত ষ্ট্ৰেছৰ ষ্ট্ৰেছ ক্ৰিয়েট কৰে বা ষ্ট্ৰেছৰ সৃষ্টি কৰে এতিয়া আৰু এটা কথা আছে যে অতীতত যদি আজিৰ পৰা 10 বছৰ আগৰ কথা আমি ভাবোঁ বিবাহৰ কথা যিহেতু পাতিছোঁ সৰুকালৰ পৰা 10 বছৰ নহয় 15-20 বছৰ আগৰ কথা হ'ব হয়তো যে সৰুকালৰ পৰাই ছোৱালী এজনীক প্ৰস্তুত কৰা হয় যে তুমি ডাঙৰ হ'লে তোমাৰ এখন ঘৰলৈ বিয়া হ'ব তোমাৰ
এনে ধৰণে কামত এনে ধৰণৰ কামত তুমি পাৰগত হ'ব লাগিব তুমি ৰন্ধা বঢ়া কৰিব লাগিব ঘৰখন চোৱা চিতা কৰিব লাগিব লৰা ছোৱালী ডাঙৰ কৰিব লাগিব ইত্যাদি ইত্যাদি কিন্তু বৰ্তমান যুগত যদি তুমি চোৱা ৰেখা দেখিবা যে আজিৰ ছোৱালী আৰু লৰাৰ মাজত কোনো তফাত নাই সৰু কালৰ পৰা ছোৱালীকো পঢ়িবলৈ দিয়া হয় সুন্দৰকৈ পঢ়িবলৈ দিয়া হয় পঢ়া শুনা কৰে এটা কেৰিয়াৰ ভালকৈ তেওঁলোকে হয়তো আঁকোৱালি লয় কিন্তু এটা সময়ত তেওঁলোকে বিবাহ পাশত আবদ্ধ হয় হঠাৎ তেওঁলোকৰ জীৱনটো পৰিৱৰ্তন হৈ যায় ইমান যে সেই শৈশৱৰ পৰা যে পঢ়া শুনা কৰি জীৱনত কিবা এটা কৰিম বুলি ভাবিছিল সপোন দেখিছিল বা অকণমান পিতৃ মাতৃও তেনেকুৱা ধৰণৰ সপোন তেওঁলোকৰ মনলৈ আনি দেখুৱাইছিল বা কিবা এটা কৰিবা ঠিকেই গতিকে এটা শৈশৱৰ পৰা তেনেকুৱা এটা ব্যক্তিত্ব গঠন কৰাৰ পিছত বা গঢ়ি লোৱাৰ পিছত হঠাৎ যেতিয়া এখন ঘৰলৈ যাব আৰু গৈ যেতিয়া তেওঁ সম্পূৰ্ণ বেলেগ এগৰাকী মানুহ হৈ জীয়াই থাকিব লাগিব যে হয়তো কাৰোবাৰ কোনোবা কোনোবাটো এনেকুৱা পৰিস্থিতিত পৰে যে চাকৰিটোৱে এৰি দিবলগীয়া হৈছে প্ৰথম ছমাহ বা এবছৰ সন্তান গৰ্ভাৱস্থাত হয়তো চাকৰি এৰি দিছে সন্তান জন্ম হোৱাৰ পিছত যিহেতু একক পৰিয়ালত ছাপৰ্ট ছিষ্টেম দুৰ্বল আজিকালি গতিকে ডাঙৰ কৰোঁতে কোনো নাই সন্তানটি গতিকে নিজেই চাকৰি বাদ দিবলগীয়া হৈছে গতিকে সেই ক্ষেত্ৰত সৰুকালৰ পৰা হয়তো ওঠৰ বছৰ বয়স হ'লে বিশ বছৰ বয়স হ'লে আজিকালি বিয়া হওঁতে পঁচিছমান হয়েই প্ৰায় গতিকে তেনেকুৱা বয়স হ'লে যিটো জীৱন হঠাৎ বিয়াৰ নিশাই গোটেই জীৱনটো পৰিৱৰ্তন হৈ যায় গতিকে এই দুইটাৰ মাজত দুইটা জীৱনৰ মাজত খাপ খাব নোৱাৰা হৈও হতাশ হৈ পৰে বহু সময়ত গতিকে মোৰ এটা সদায় মনলৈ প্ৰশ্ন আহে যে যদি আমি সদায় পুৰুষ আৰু নাৰীৰ সমতাৰ কথা কওঁ নিশ্চয় প্ৰকৃতিয়ে আমাক বেলেগকৈ সৃষ্টি কৰিছে মাতৃ মহিলা এগৰাকী মাতৃ হ'ব পাৰে পুৰুষ এজন মাতৃ হ'ব নোৱাৰে কিন্তু তথাপিও বৰ্তমান যুগত যিহেতু নাৰীও কাম কৰে পুৰুষো কাম কৰে আৰু যদি কামো নকৰে যদি গৃহিণীও হয় তেতিয়াহ'লে তেখেতৰ দায়িত্ব কম নহয় গতিকে সকলো পুৰুষে যাতে আগুৱাই আহে অকল পুৰুষ বুলিয়েই মই নকওঁ আনকি শাহু ননদ কোনোবা যদি আছে পৰিয়ালটোত তেতিয়া তেওঁলোকে যাতে আগুৱাই আহি মহিলাগৰাকীৰ সেই নিৰ্দিষ্ট মহিলাগৰাকীৰ জীৱনটো যাতে সহজ হয় তাৰ কাৰণে যাতে সহযোগ কৰে কাৰণ নাৰীগৰাকীৰ ওপৰত যদি হঠাৎ এনেকুৱা বহুতো ষ্ট্ৰেছ ফেক্টৰ আহি যায় যে তেওঁৰ ব্যক্তিত্ব পৰিৱৰ্তন কৰিবলৈ হৈ গ'ল কাম কাজ এৰি দিবলগীয়া হৈ গ'ল বা কাম কাজ কৰিছে লগতে পাকঘৰটোও চম্ভালিবলগীয়া হৈছে লগতে মাতৃত্বৰ কথাও আছে তেতিয়াহ'লে নিশ্চয় তেওঁ হতাশ হৈ পৰিব এদিন আৰু এইগৰাকী নাৰী যিগৰাকী আচলতে শক্তিৰ প্ৰতীক তেওঁ হঠাৎ দুৰ্বল হৈ পৰিব আৰু যিগৰাকী নাৰীয়ে এখন ঘৰ ধৰি ৰাখে বুলি আমি কওঁ নহয়নে তেওঁ ঘৰখন ধৰি ৰাখিব নোৱাৰা হৈ যাব আৰু এনে ক্ষেত্ৰত আপুনি কি ক'ব যে সম্পৰ্কৰ বোজাও আহি যায় বিবাহৰ পিছত ধৰক শাহু এগৰাকী আহে তেওঁৰ জীৱনত শহুৰ আহে দেওৰ আহে ননদ আহে তেওঁলোকক ছেটিছফাইড কৰা এটা কথা থাকে যে শাহুৱে বেয়া পাব শহুৰে বেয়া পাব বা ননদে বেয়া পাব বা ৰিলেশ্যনবিলাক যিবিলাক এড হৈ যায় তাৰ কাৰণেও কিছু তেনেকুৱা পৰিস্থিতিৰ নিশ্চয় কাৰণ চোৱা এটা কথা আমি বুজিব লাগিব আমি সদায় মনোবিজ্ঞানত কওঁ যে প্ৰথম ছমাহৰ পৰা এবছৰ বিয়াৰ পিছতেই সেইটোক আমি এডজাষ্টমেণ্ট পিৰিয়ড বুলি কওঁ যিমানেই ভাল সংসাৰ নহওক যিমানেই ভাল মানুহ নহওক সেই সময়ত সকলোৰে অকণমান নহয় অকণমান হ'লেও সমস্যা আহেই কাৰণ এখন নতুন ঘৰ নতুন মানুহ নতুন ব্যক্তিত্ব সকলোৰে ভাল পোৱা বেয়া পোৱাবিলাক বেলেগ বেলেগ কথা থাকে গতিকে মই অধ্যয়ন কৰি ল'বলৈ মোক সময় লাগিব যদি মই নতুন বোৱাৰী হয় সেইখন ঘৰৰ এদিনততো মই নাজানো সেই সময়খিনি তেওঁলোকেও দিব লাগিব তেওঁলোকেও সহযোগ কৰিব লাগিব প্ৰথমতেই যদি আতংক এটা মনৰ ভিতৰত সোমাই যায় যে অমুকে বেয়া পাব তমুকে বেয়া পাব মোৰ বিষয়ে কি ভাবিব ভয়ত মানুহৰ কনফিডেন্স বা আত্মবিশ্বাস কমি আহে তেতিয়া তেওঁ চেষ্টাই কৰিব নাজানিব বা নিবিচাৰিব এইটো কৰিলেও ভয় হয় দেখোন বহুতে যে ক্ৰিটিচাইজ কৰে যে বহুতে যে ভাবে যে মই শাহুক যদি এইখিনি ৰান্ধি খুৱাওঁতে যদি বেয়া পায় বেয়া পালে আকৌ সকলোৰে আগত মোক ইটিকিং কৰিব সেই ভয়তেই তেওঁ চেষ্টা নকৰা হৈ যায় সৰু উদাহৰণ এটা দিছোঁ গতিকে সেই ছমাহ বা এবছৰ সময় আচলতে দুই পক্ষৰ কাৰণে সেই নতুনকৈ অহা কইনাগৰাকীৰ কাৰণে বা তেওঁৰ শাহু শহুৰৰ ঘৰৰ সদস্যসকলৰ কাৰণে সকলোৱে আচলতে খাপ খাবলৈ চেষ্টা কৰি আছে গতিকে ইজনে সিজনৰ সৈতে সহযোগ কৰা উচিত আৰু যিখিনি সম্বন্ধৰ কথা কৈছা সম্বন্ধক কেতিয়াও বোজা হ'ব নাপায় সম্বন্ধ আমাৰ জীৱনত থকা এটা সুন্দৰ কথা এটা হ'ব লাগে কিন্তু ক্ৰমান্বয়ে সম্বন্ধবিলাকেই যদি বুজা হৈ যায় তেতিয়াহ'লে মানুহগৰাকীয়ে নিজে কি বিচাৰিছে পাহৰি যাব অমুকে কি বিচাৰিছে তমুকে কি বিচাৰিছে আৰু ক্ৰমান্বয়ে সকলোকে সন্তুষ্ট কৰিবলৈ চেষ্টা কৰিব যিটো এটা অসম্ভৱ টাৰ্গেট অসম্ভৱ কথা আমি আৰু কথা পাতিম এই বিষয়ে পুনৰ বিৰতি এটা লোৱাৰ সময় হৈছে প্ৰিয় দৰ্শক এইখিনিতে সময় হৈছে পুনৰ চমু এটি বাণিজ্যিক বিৰতিৰ বিৰতিৰ পিছতে উভতি আহিম চাই থাকিব মাধুৰিমা বিৰতিৰ পিছত
পিছত মাধুৰিমাৰ সেই অংশলৈ আপোনালোকক স্বাগতম জনাইছো আমি কথা পাতি আছো সেকাট্ৰিষ্ট ডক্টৰ সংগীতা ডক্টৰ হৈতে হতাখা সম্পৰ্কে মহিলাসকলৰ মাজত দেখা পোৱা হতাখা সম্পৰ্কে কথা পাতি আছো আহক তৰ হৈতে পুনৰ কথা পাতো হয় আমি সম্পৰ্কৰ বিষয়ে কথা পাতি আছিলোঁ সম্পৰ্ক কেতিয়াও বুজা হ'ব নালাগে নহয় জানো সেই বিষয়ে কথা পাতি আছিলোঁ সম্পৰ্ক কেতিয়াও বুজা হ'ব নালাগে কাৰণ মানুহ মাতৃ সামাজিক প্ৰাণী বুলি কোৱা হয় সমাজ এখন পতাৰ আগতে প্ৰথম আমি এখন ঘৰ পাতোঁ গতিকে সেই ঘৰখনত বিভিন্ন সম্বন্ধ থাকে আৰু প্ৰথম এগৰাকী নাৰীৰ আটাইতকৈ ঘনিষ্ঠ যিজন ব্যক্তি সেইজন হ'ল তেখেতৰ স্বামী হয়নে কিন্তু কেতিয়াবা কেতিয়াবা মই নিজেই লগ পাইছোঁ তেনেকুৱা অজস্ৰ মহিলা যিসকলে নিজৰ স্বামীক ভয় কৰে বা যিসকলৰ স্বামী বন্ধু কেতিয়াও নহ'ল ভাবি চিন্তি কথা ক'বলগীয়া হ'ল কিহত বা তেওঁ ভাল পাব কিহত বা তেওঁ বেয়া পাব আৰু নতুন এখন ঘৰলৈ যোৱাৰ পিছত মহিলাগৰাকীক বা সেই কইনাজনীক সেই ঘৰখনত যাতে তেওঁ থিতাপি লাগিব পাৰে তাৰ বাবে এটা গুৰুত্বপূৰ্ণ ভূমিকা থাকে তেখেতৰ স্বামীৰ আমি কথা পাতিম এই বিষয়ে ফোন কল এটা আছে হেল্ল' হেল্ল' নমস্কাৰ কোনে কৈছে নমস্কাৰ কওক দীপাংকৰ কি জানিবলৈ বিচাৰিছে মোৰ বন্ধু এজনৰ কথা মই ক'ব বিচাৰিছো হয় কওক শুনি আছো সি মানে খুব নিচা কৰে তাৰমানে সি সুৰাপান কৰে হয় আৰু তাৰ ফলত কি হৈছে মই দেখি আহিছো যে তাৰ ঘৰখনতো বিভিন্ন ধৰণৰ অশান্তিয়ে দেখা দিছে তাক মানে দিনত বুজালে বুজেও ল'ৰাটোও ভাল কিন্তু ৰাতি হলে সি নিচা কৰি দিয়ে আৰু নিচা কৰি দিয়াৰ লগে লগে তাৰ মানে কথা বতৰা ভাৱ ভংগী চব বেলেগ হৈ পৰে মানে সি খুব মানে অপ্ৰীতিকৰ পৰিস্থিতি সৃষ্টি কৰি দিয়ে মানে কি কৰিলে ভাল হ'ব তাক কেনেদৰে বুজাব পৰা যায় নিশ্চয় ধন্যবাদ ফোনটোৰ বাবে যিটো সমস্যাৰ কথা তেখেতে উল্লেখ কৰিছে সেইটোক আমি এলকহল ডিপেণ্ডেন্স বুলি কওঁ অৰ্থাৎ ইতিমধ্যে তেওঁৰ শৰীৰ মনটো শৰীৰ আৰু মন দুয়োটাই মদৰ ওপৰত বা নিচাৰ ওপৰত নিৰ্ভৰশীল হৈ পৰিছে এদিনতে নহয় হয়তো বহু বছৰৰ পৰা তেওঁ ক্ৰমান্বয়ে কম পৰিমাণৰ পৰা ক্ৰমান্বয়ে বাঢ়ি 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 গৈ এতিয়া সদায় হয়তো মদ্যপান কৰিবলৈ ধৰিছে নিশা হ'লে কি হয় ক'ব নোৱাৰোঁ বুলি কৈছে দিনৰ ভাগত তেওঁ বুজে এনেকুৱা বহু সংখ্যক লোকে দিনৰ ভাগত বুজে আৰু তেওঁলোকে এৰিবও বিচাৰে কিন্তু যিহেতু তেওঁলোকৰ ডিপেণ্ডেন্স হৈছে বা নিৰ্ভৰশীল হৈছে তেওঁলোকে এৰিব নোৱাৰে কাৰণ এৰিলেই টোপনি নহা হয় হাত ভৰিবিলাক কঁপিবলৈ ধৰে কেতিয়াবা মৃগী ৰোগৰ নিচিনা উইড্ৰল ছিজাৰ্ছ হয় ভুল কথা ক'বলৈ ধৰে ভ্ৰম হ'বলৈ ধৰে বা গাটো খুব বেয়া লাগে অস্থিৰ অস্থিৰ লাগে আৰু সেই সময়ত তেনেকুৱা এজন ব্যক্তিয়ে ভাবে আজি শেষ নিশা আৰু আজি মই খাই লওঁ আৰু কাইলৈ পৰা নাখাওঁ কিন্তু সেই কাহিনীটো আকৌ বাৰে বাৰে তেনেকুৱাই ঘটনা ঘটি থাকে আৰু এইটো এৰিব নোৱাৰে কাৰণ ইয়াৰ কাৰণে চিকিৎসা দৰকাৰ আৰু চিকিৎসা হ'ল ডিটক্সিফিকেশ্যন আৰু ডি এডিকশ্যন তাৰ কাৰণে এজন মনোৰোগ চিকিৎসকৰ কাষ চাপিলে নিশ্চয় ডিটক্সি ডি এডিকশ্যন কৰিব পাৰিব লগতে উল্লেখ কৰিছোঁ যদি তেওঁৰ নিজৰ ইচ্ছা শক্তি খুবেই বেছি তেতিয়াহ'লে ঘৰতো এৰিব পৰা যায় যদি ইচ্ছা শক্তি কম বা এডিকশ্যনৰ লেভেলটো বহুত বেছি বুলি কওঁ এডিকশ্যনৰ পৰ্যায়টো বহুত বেছি তেতিয়াহ'লে নিশ্চয় হাস্পতালত 7 দিনমান থাকিবলগীয়া হয় 1 সপ্তাহমান থাকিবলগীয়া হয় কিন্তু সম্পূৰ্ণৰূপে ত্যাগ কৰিব পাৰে আৰু লগতে কাউন্সেলিং দিয়া হয় গতিকে সেয়া নিশ্চয় তেওঁ এবাৰ চেষ্টা কৰিব পাৰে নিজৰ আৰু যিহেতু মহিলাৰ হতাশাৰ কথা কৈ আছা বহু সংখ্যক মহিলাৰ হতাশাৰ কাৰণো এইটোও হ'ব পাৰে এইটোও হ'ব পাৰে যে ঘৰত অশান্তি এটা হৈ থাকে স্বামীয়ে তেনেকুৱা নিচাসক্ত অৱস্থাত বহুত তেনেকুৱা কাম কৰিছে বা সেইকাৰণে এইটো এটা হতাশাৰ কাৰণ হ'ব পাৰে গতিকে বহু মহিলা যাৰ ঘৰত এনেকুৱা এটা কাহিনী আছে তেওঁলোকে নিজৰ স্বামীৰ যদি চিকিৎসা লয় তেতিয়াহ'লে তেওঁলোকৰ হতাশাও দূৰ হ'ব বুলি আশা কৰিছোঁ নিশ্চয় নিশ্চয় আমি আশা কৰিছোঁ আৰু আমি স্বামীৰ যি তেওঁৰ পত্নীৰ কাৰণে দায়িত্ব থাকে বা ৰেছপনচিবিলিটি থাকে সেই বিষয়ে কথা পাতি আছিলোঁ নিশ্চয় মই ভাবোঁ এজন স্বামী আজিৰ ডেটত আজিৰ দিনত এজন ফ্ৰেণ্ড ফিলছফাৰ এণ্ড গাইড হোৱা উচিত অৰ্থাৎ তেওঁ আটাইতকৈ মোৰ প্ৰিয় বন্ধু হ'ব লাগিব ফিলছফাৰ মই যদি কিবা এটা জীৱন দৰ্শনৰ বিষয়ে তেওঁ মোক অৱগত কৰাব পৰা ব্যক্তি এজন হ'ব লাগিব আৰু গাইড কেতিয়াবা কেতিয়াবা মই যদি নিজেই সঠিক দিশ বিচাৰি পোৱা নাই তেতিয়াহ'লে তেওঁ মোক দেখুৱাৰ শক্তি তেওঁ থাকিব লাগিব ইয়াৰ অৰ্থ এইটো নহয় যে নাৰীগৰাকী ফ্ৰেণ্ড ফিলছফাৰ এণ্ড গাইড নহ'ব আচলতে পাৰস্পৰিকভাৱে দুয়ো ইজনে সিজনৰ বাবে তেনেকুৱা হ'ব লাগে বহু সময়ত বিয়াৰ পিছতে এটা সমস্যা দেখা যায় পৰিয়ালবিলাকত সেইটো হ'ল স্বামীজনে ধৰিব নোৱাৰা হয় মহিলাগৰাকীয়ে কয় যে তেওঁ নিজৰ মাকৰ পক্ষ লয় মই অকলশৰীয়া অনুভৱ কৰোঁ আচলতে তেওঁ নিৰপেক্ষ হোৱা উচিত কাৰণ সেই ক্ষেত্ৰত তেওঁ কাৰোবাৰ পক্ষ ল'লেই সমস্যা এটাৰ সৃষ্টি হয় তাতকৈ যদি তেওঁ মানুহগৰাকীক যদি নিজৰ ঘৰৰ মানুহখিনিৰ বিষয়ে অৱগত কৰাই দিয়ে আৰু তেওঁ যদি যেতিয়া হতাশ অকণমান সময়ৰ কাৰণে মনটো বেয়া কৰিছে পত্নীয়ে নতুনকৈ আহিছে সেইখিনিত যদি তেওঁ যদি এটা মই কি বুলি কওঁ বন্ধুৰ এটা ভূমিকা যদি পালন কৰে তেওঁক যদি কয় মই বুজি পাইছোঁ লাহে লাহে সকলো ঠিক হৈ যাব বা নিজৰ যিখিনি কৰিবলগীয়া থাকে কৰণীয় সেইখিনি
যদি কৰি দেখুৱায় হাতে কামে আৰু লগতে যদি নিজৰ মাক দেউতাককো বা পৰিয়ালটোৰ মানুহকো যদি বুজায় যে অকণমান সময় দিলে তাক শিকি যাব এই মাজত যে এখন সেতুৰ যিটো এটা ভূমিকা সেইটো যদি স্বামীজনৰ থাকে তেতিয়াহ'লে বহু সংখ্যক তেনেকুৱা নৱবিবাহিতা মহিলা হতাশাৰ পৰা হাত সাৰি চলিব বুলি মোৰ বিশ্বাস আৰু ইয়াৰ বাহিৰে মই নাৰীসকলক ক'ব বিচাৰিছোঁ ৰেখা যে যিমানেই যি নহওক নিজে যিখিনি কাম কৰি যদি সদায় যদি তেওঁ এটা চাকৰি কৰি আছিল বা কাম এটা কৰি আছিল কিছুমান পৰিৱৰ্তন আনিব লাগিব এডজাষ্টমেণ্ট কৰিব লাগিব আকৌ গোজ হ'লে নহ'ব কিন্তু তাৰ মাজতে পৰিৱৰ্তনৰ মাজতে নিজক সম্পূৰ্ণ বেলেগ এটা প্ৰাণী বনাই দিব নালাগে হা আৰু সেই কাম যিটো তেওঁ কৰি ভাল পাইছিল পৰাপক্ষত ভাৰসাম্য বজাই চলিও কামটো কৰি থাকিব লাগে কাৰণ বহু সময়ত নিজৰ কৰ্মই মানুহক হতাশাৰ পৰা বচাই ৰাখে খুব প্ৰয়োজনীয় আৰু তেনেদৰে পতিৰ নিচিনাকৈ বা হাজবেণ্ডৰ নিচিনাকৈ বাকী ঘৰৰ সদস্যসকলেও যদি কোঅপাৰেট কৰে মহিলাগৰাকীৰ ক্ষেত্ৰত বা বোৱাৰীজনীৰ ক্ষেত্ৰত ভাইচ ভাৰ্চা হ'লে নিশ্চয় ভাল হ'ব নহয় জানো আৰু এটা ভাইচ ভাৰ্চাই হ'ব লাগে পাৰস্পৰিক হ'ব লাগে আৰু এটা কথা হ'ল বস্তুবাদী সমাজত ভোগবাদী মানসিকতাত আজিকালি মানুহে কিমান উপাৰ্জন কৰিলোঁ ক'লৈ ফুৰিবলৈ গ'লোঁ এনেকুৱা ধৰণৰ কথা লৈ বেছি ব্যস্ত হৈ পৰিছে কিন্তু সেই মানসিকতাটো সলাই যদি অকণমান আধ্যাত্মিক মানসিকতা মই সদায় ভাবোঁ প্ৰত্যেকখন ঘৰত যদি আধ্যাত্মিকতা থাকে মই উগ্ৰতা কমি যোৱা দেখিছোঁ ঘৰবিলাকত নিচা মানুহে ব্যৱহাৰ কৰা কমি যায় জীৱনটো খুব সুন্দৰ হৈ জীৱনটো সুন্দৰ হৈ নতুন অৰ্থ এটা বিচাৰি হয় নিশ্চয় আমাৰ হাতত সময় নাই অনুষ্ঠানটিলৈ আহিলে বহুকেইটি কথা জনালে তাৰ কাৰণে ধন্যবাদ ধন্যবাদ ৰেখা প্ৰিয় দৰ্শক এয়া আছিলে আমাৰ আজিৰ অতিথি তেওঁৰ পৰা বহুতো পৰামৰ্শ আপোনালোকেও জীৱন দৰ্শন সম্পৰ্কে পালে বুলি আশা ৰাখিছোঁ গতিকে আপোনালোকেও হতাশ নহৈ খুব সুন্দৰকৈ নিজৰ সমস্যাবোৰৰ পৰা হাত সাৰি থাকিবলৈ চেষ্টা কৰক আৰু সকলোৰে সৈতে নিজৰ সমস্যাৰ বিষয়ে আলোচনা কৰি সমাধান ল'বলৈ চেষ্টা কৰক জীৱন খুবেই সুন্দৰ হৈ পৰিব অৰ্থপূৰ্ণ হৈ পৰিব আজিলৈ এইখিনিতে সামৰণি মাৰিছোঁ মই ৰেখাই ধন্যবাদ মাধুৰিমা আগবঢ়ালে সানফ্ৰেজ ডেৰী হোৱাইটনাৰ স্কেল প্লাছ শ্যাম্পু শক্তিশালী আৰু সুস্থ শৰীৰৰ বাবে আয়ুৰুইন নিউট্ৰিগ্ৰেইন আৰু চাইকেল পিয়'ৰ আগৰবাতি।